নমস্কাৰ জব প্ৰিপেৰেশ্যন আছাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ গুৱাহাটী হাই কৰ্টৰ অধীনত এল ডি এ প'ষ্টৰ বাবে হ'বলগীয়া পৰীক্ষাত অসমীয়া পাৰ্টৰ চিলেবাছ সম্পৰ্কত আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাই ল'ব বিচাৰোঁ যে এই ক্ষেত্ৰত কৰ্তৃপক্ষই কোনো ধৰণৰ চিলেবাছ প্ৰদান কৰা নাই সেই গতিকে যোৱা পাঁচবাৰৰ প্ৰশ্ন কাকতসমূহ এনালাইজ কৰি এক সম্ভাব্য চিলেবাছ প্ৰস্তুত কৰিছোঁ গতিকে মই আশাবাদী এই ভিডিঅ'টোৱে আপোনালোকক উপকৃত কৰিব এই পৰীক্ষাটোৰ ট'টেল নম্বৰ হৈছে ওৱান টুৱেণ্টি এশ বিছ ইয়াৰে বিছ নম্বৰ আহিব অসমীয়াৰ পাৰ্টৰ পৰা আৰু এই অসমীয়া পাৰ্টটো কোৱালিফাইং পাৰ্ট হয় অৰ্থাৎ বিছ নম্বৰৰ মিনিমাম এইট মাৰ্কছ আপোনালোকে পাব লাগিব যদিহে এইট মাৰ্কছ নাপায় তেন্তে বাকী পাৰ্টসমূহ যেনে জেনেৰেল নলেজ বা ইংলিছ এইসমূহত ভাল স্ক'ৰ কৰিলেও ইয়াত যদি আপোনালোকে মিনিমাম এইট মাৰ্ক নাপায় তেন্তে আপোনালোক পাছ কৰিবলৈ নোৱাৰিব আগৰ প্ৰশ্নকাকতসমূহ যদি আপোনালোকে মন কৰে তেন্তে দেখিব প্ৰত্যেকবাৰেই এই জতুৱা ঠাঁচৰ পৰা প্ৰশ্ন আহিছেই আৰু এই জতুৱা ঠাঁচৰ পৰা প্ৰায়ে পাঁচ নম্বৰৰ প্ৰশ্ন অহা দেখা যায় সেই গতিকে এই জতুৱা ঠাঁচত বা ফকৰা যোজনাত আপোনালোকে বিশেষ মন দিবলৈ বা বিশেষ গুৰুত্ব দিবলৈ চেষ্টা কৰিব আৰু এইকেইটা জনাই থওঁ যে অসমীয়াৰ পাৰ্টৰ পৰা প্ৰশ্নসমূহ বৰ বিশেষ টান লেভেলৰ নাহে মিডিয়াম বা এভাৰে মিডিয়াম বা এভাৰেজ লেভেলৰে আহে সেই গতিকে স্কুলৰ যি ক্লাছ এইট নাইনৰ প্ৰযোজ্য হোৱাকৈ যিসমূহ আমাৰ জতুৱা ঠাঁচ আছে সেইসমূহ আপোনালোকে মনত ৰাখিলেই মই ভাবোঁ ছাফিচিয়েণ্ট হ'ব কেনেকুৱা ধৰণৰ জতুৱা ঠাঁচ এই পৰীক্ষাত আহিছে ইয়াৰ আগত তাইৰ দুটামান উদাহৰণ ইয়াত দিছোঁ যেনে পেট কপটীয়া আৰু ইয়াৰ অৰ্থ হৈছে পেটৰ কথা খুলি নোকোৱা মানুহ ঠিক সেইদৰে আছে শহাকনীয়া শহাকনীয়াৰ অৰ্থ হৈছে সদায় সতৰ্ক হৈ থকা তাৰপিছত আহিছে বগলী ভকত আৰু এই বগলী ভকতৰ অৰ্থ হৈছে ভিতৰি দুষ্ট বাহিৰে শান্ত এনেকুৱা প্ৰশ্নসমূহত কেতিয়াবা আপোনালোকে উত্তৰটো নাজানিবও পাৰে তেনেকুৱা ক্ষেত্ৰত অপশ্যনসমূহ ভালদৰে চাব আৰু অপশ্যনসমূহত চালে আপোনালোকে কিবা এটা আইডিয়া পাই যাব যে কোনটো শুদ্ধ হ'ব পাৰে তেনেকৈও কেতিয়াবা আপোনালোকে এনচাৰ কৰিব পাৰে কাৰণ ইয়াত নিগেটিভ মাৰ্কিং নাই সেই গতিকে যদিহে আপোনালোকে উত্তৰটো নাজানে তেতিয়াও অনুমানিক এন্সাৰ কৰিব পাৰে আৰু কেতিয়াবা সেয়া শুদ্ধ হৈ যায় এই প্ৰশ্নটো যদি আমি চাওঁ পেট কপটীয়াত কৈছে যে অপশ্যনত আছে যে অতি শকত মানুহ পেটৰ বিষ হোৱা এই দুটা অপশ্যন যদি চাই ভালদৰে ইয়াৰ লগত কোনো সংগতি নথকা যেন লাগে সেই গতিকে আমি ইয়াক কাটি দিব পাৰোঁ আৰু যদি অপশ্যন এড চাই যে পেটৰ কথা নোকোৱা মানুহ হয়তো ইয়াৰ এটা সংগতি থাকিবও পাৰে এইদৰে আনুমানিক কেতিয়াবা আমি কৰিব পাৰোঁ যিহেতু নিগেটিভ মাৰ্কিং নাই আমি এই ৰিক্সটো ইয়াত লৈ ল'ব পাৰোঁ তাৰপিছতে দ্বিতীয়টো গুৰুত্বপূৰ্ণ বিষয় হৈছে এটা শব্দত প্ৰকাশ কৰা ইয়াৰ পৰা প্ৰত্যেকবাৰেই পাঁচ নম্বৰকৈ প্ৰশ্ন অহা দেখা গৈছে সেই গতিকে এই এটা শব্দত প্ৰকাশ কৰাসমূহ আপোনালোকে ভালদৰে পঢ়িব আৰু মনত ৰাখিবলৈ চেষ্টা কৰিব ইয়াৰ আগৰবাৰৰ কিছুমান প্ৰশ্ন আপোনালোকৰ সুবিধা সুবিধাৰ বাবে ইয়াত মই অন্তৰ্ভুক্ত কৰিছোঁ যেনেকৈ নিজৰ ওপৰত যি নিৰ্ভৰ কৰে বীজ স্বাৱলম্বী চেলেকি খোৱা বস্তু অপশ্যন চি লেজ ধান ৰোৱা তিৰোতা ৰোৱনী বোকা যাৰ জন্ম সেয়া হৈছে পংকজ ইয়াৰ পিছতেই আমি পাওঁ বিপৰীত শব্দ ইয়াৰ পৰাও গোটাকৈ পাঁচ নম্বৰ অহা দেখা যায় সেই গতিকে বিপৰীত শব্দসমূহ আপোনালোকে ভালদৰে পঢ়িবলৈ চেষ্টা কৰিব তাৰ কেইটামান উদাহৰণ ইয়াত দিছোঁ যেনে বিনয় ইয়াৰ বিপৰীত শব্দ হ'ব গৰ্ব সপক্ষৰ বিপৰীত শব্দ হ'ব বিপক্ষ জাৰৰ বিপৰীত হ'ব জহ তাৰপিছতে ইয়াৰ আগৰ কেইখনমান প্ৰশ্নত যুক্তাক্ষৰ বা সন্ধি ভাঙাৰ লগত জড়িত কেইটামান প্ৰশ্ন দেখিবলৈ পাইছোঁ প্ৰত্যেকবাৰে ই অহা নাই যদিও দুই এবাৰমান যুক্তাক্ষৰৰ প্ৰশ্ন আহিছে আৰু সেয়া দুই বা এক মাৰ্কৰ প্ৰশ্নই আছিল সেই গতিকে যুক্তাক্ষৰৰ লগত জড়িত আনুসংগিক বিষয়সমূহ আপোনালোকে ভালদৰে পঢ়ি থ'ব ঠিক সেইদৰে শব্দৰ অৰ্থও দুবাৰমান আহিছে যিসমূহ আমি সচৰাচৰ ব্যৱহাৰ কৰি থাকোঁ তেনেধৰণৰ শব্দসমূহৰ অৰ্থ জানি থোৱাটো অতিকৈ প্ৰয়োজনীয় আৰু এই ভিডিঅ'টোত অতিকৈ গুৰুত্বপূৰ্ণ বিষয়সমূহে মই অন্তৰ্ভুক্ত কৰিছোঁ এনেকুৱা নহয় যে অকল ইয়াৰ পৰাই প্ৰশ্ন আহিব সেই গতিকে ক্লাছ এইট নাইনত আমি যি অসমীয়া ব্যাকৰণ ব্যৱহাৰ কৰোঁ সেই ব্যাকৰণ কিতাপখন আপোনালোকে ভালদৰে পঢ়িব এই পাঁচটা টপিকৰ বাহিৰেও অন্য টপিকৰ পৰাও প্ৰশ্ন আহি যাব পাৰে যিহেতু এশ শতাংশই আমি চিয়'ৰ নহয় যে কি প্ৰশ্ন আহিব সেই গতিকে অসমীয়া ভাষাটোৰ লগত জড়িত আনুষংগিক বিষয়সমূহ আপোনালোকে ভালদৰে পঢ়ি থ'ব বিশেষকৈ এইট নাইনত আমি যি ব্যাকৰণ কিতাপ পঢ়োঁ সেইখন কিতাপ পঢ়িলে মই ভাবোঁ এই পৰীক্ষাটোৰ বাবে ছাফিচিয়েণ্ট হ'ব গতিকে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদিহে ভিডিঅ'টো আপোনালোকে উপযোগী বুলি ভাবে তেন্তে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ